এইটো হৈছে আপোনালোকৰ যিটো বাকেজাই ক্লিয়াৰেন্স চাৰ্টিফিকেটৰ এফিডেভিট, সেই এফিডেভিটটো হৈছে এই এফিডেভিট। তোমালোকে কমেন্ট কৰি থাকা যে দাদা আমাৰ যিটো বাকেজাই ক্লিয়াৰেন্স এফিডেভিট আছে সেইটো ফৰ্মেট লাগে। তো ফ্ৰেণ্ডসকল, তোমালোকক মই সুন্দৰ কৰি ফৰ্মেটটো ছেট কৰি আনিছো আৰু তোমালোকক সুন্দৰ কৰি বুজাই দিম ক'ত কি লিখিব লাগে আৰু তোমালোকৰ প্ৰচেছটো কেনেকুৱা হ'ব। প্ৰথমতে তোমালোকে কেনেকৈ আবেদনখন কৰিব পাৰিবা, কি কি ডকুমেন্টছৰ প্ৰয়োজন হ'ব সেইবিলাকতো মই তোমালোকক দেখিয়াই দিছো বা তোমালোকক ভিডিঅ' বনাই দিছো, অলৰেডি তোমালোকে চাই ল'ব পাৰিবা। ইয়াতে প্ৰথম কথাটো হ'ল তোমালোকৰ তোমালোকৰ নামটো দিব লাগিব, তাৰপিছত ডেট অফ বাৰ্থ, তাৰপিছত তোমালোকৰ ৱাইফ অফ নাইবা তোমালোকৰ ডটাৰ অফ তোমালোকে বা তোমালোকৰ কেয়াৰ অফ যিকোনো এটা দি দিব পাৰিবা। বাই ৰিলিজিয়ন মানে কাষ্ট তোমালোকৰ কি হয় সেইটো আপোনালোকৰ দি দিব লাগিব। তাৰপিছত ৰেচিডেন্স অফ ভিলেজ, আপোনালোকৰ ভিলেজটো দিব লাগিব, পোষ্ট অফিচটো দিব লাগিব, তাৰপিছত থানাটো দিব লাগিব, তাৰপিছত ডিষ্ট্ৰিক্টটো দিব লাগিব, তাৰপিছত পিন নম্বৰ দিব লাগিব। তাৰপিছত আপোনালোকৰ ইয়াতে লেখা থাকিব ডেট আই এম দ্য বনফাইড চিটিজেন অফ ইণ্ডিয়া বাই বাৰ্থ। এইখিনিতো তোমালোকে বুজি পাইছা। ডেট আই এম গোয়িং টু এপ্লাই ফৰ অবটেইনিং এ provisions of loan provided by the Government of Assam for which an affidavit required in respected of Bakizai clearance। মানে তোমালোকৰ প্ৰথমতে যিখিনি এড্ৰেছ আছে সেইখিনি তোমালোকে ইয়াতে বহাই দিবা। তাৰপিছত সুন্দৰ কৰি তোমালোকৰ 1 নম্বৰ, 2 নম্বৰ, 3 নম্বৰ, তাৰপিছত 4 নম্বৰ, তাৰপিছত 5 নম্বৰ, এইখিনি যিখিনি আছে গোটেইখিনি তোমালোকে জাষ্ট কপি কৰি তোমালোকে বহাই দিবা। এইখিনি তোমালোকৰ হুবহু একেই থাকিব, জাষ্ট তোমালোকৰ যিখিনি এড্ৰেছ আছে এড্ৰেছ খিনি আৰু তোমালোকৰ নাম, তোমালোকৰ গাৰ্জন নামটো তোমালোকৰ ইয়াতে জাষ্ট খালি ব্লেক হ'ব বা আপোনালোকৰ যিটো হয় সেইটোৱে হ'ব। আৰু বাকি যিখিনি আছে সবখিনি একেই থাকিব। অল দা statements made above are true to the best of my knowledge, belief and information at hence I put my hands unto it on this। তোমালোকৰ তাৰিখটো তোমালোকৰ ইয়াতে বহাই দিব লাগিব আৰু তোমালোকৰ ইয়াতে ডেটটো আৰু তোমালোকৰ বছৰটো ইয়াৰটো ইয়াতে আপোনালোকৰ চিলেক্ট কৰি লৈ ল'ব লাগিব। আৰু কি কি এফিডেভিটৰ আপোনালোকৰ ফৰ্মেট লাগিব সেইটো আপোনালোকে কমেন্ট কৰি দিব, মই আপোনালোকক